হেল্ল' নমস্কাৰ আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আজি কৰিব গৈ আছোঁ এটা একদম ধুনীয়া লুক যিহেতু দুৰ্গা পূজা আহি আছে আৰু কম খৰচতে কৰিম কাৰণ মই চব বস্তু মানে কম খৰচতে কৰোঁ ৰেচিপি বনালেও কিবা লুক কৰিলেও কাৰণ মোৰ নিচিনাই বেছিভাগ মোৰ ভিডিঅ' চোৱা মানুহ মোৰ নিচিনাই একদম মিডিল ক্লাছৰ হয় যিবিলাকে নেকি বহুত দামী দামী বস্তু কিনি খাব নোৱাৰে পিন্ধিব নোৱাৰে গতিকে ময়ো সেই একেধৰণৰে হয় সেইকাৰণে তাৰমানে মই চব বস্তু মিলাই পিনে কৰোঁ আৰু ইয়াত দেখিছেনে আমাৰ পিনে মানে কাৰেণ্ট নাই সেইকাৰণে মই আজি চুলিকেইডাল যিহেতু অকণমান কাৰ্ল হ'ব লাগিব বেকা বেকা হ'ব লাগিব সেইকাৰণে এনেকৈ মানে বেনি কৰি থৈ দিছোঁ এতিয়া মেলিলে দেখিব ইয়াৰ জা দু তো এতিয়া বলক দেখাওগৈ আজি মোৰ লুকটো লুকটো কৰিবলৈ কি কি লাগিব একদম সঁচাকৈ কৈছোঁ খৰচত কম খৰচতে কৰিম একদম শাৰী চাৰী চব মই অনলাইন কৰিছোঁ অনলাইন অৰ্ডাৰ দিছোঁ চব মিছৰ কৰাই দিছোঁ কাৰণ মিছৰ বস্তু কমত পায় য'ৰ পৰা নেকি আপোনালোকে কিনিব পাৰিব মই বাৰু তই লিংক দি দিছোঁ এতিয়া বাৰু দেখুৱাই আছোঁ আপোনালোকক শাড়ীখন আৰু ব্লাউজটো কি মৰম লগাকৈ চিলাই দিছে নহয় এয়াতে দেখুৱাইছোঁ ৰ'ব এতিয়া শাৰীখন এইখন মাত্ৰ তিনিশ টকাৰ ভিতৰত কিনিছোঁ এয়া দেখিছেনে সূতাৰ হয় কটনৰ বিৰাট ধুনীয়া মৰম লগা হয় শাড়ীখন এতিয়া বাৰু পিন্ধি আপোনালোকক দেখুৱাই আছোঁ আৰু ব্লাউজটো দেখুৱাব ৰ'ব আজি মই লৈছোঁ এনেকুৱা ধুনীয়া ব্লাউজ যিটো নেকি আমাৰ পিনে কয় সেই হাতখন ঘটি হাত দিয়া বুলি এইটো ষ্টাইলৰ ব্লাউজ লৈছোঁ আৰু পিঠি পিনে অকণমান কটা দিছোঁ আৰু এনেকুৱাই পূৰা একদম চিম্পুলকৈ কৰিম কম খৰচতে ধুনীয়াকৈ একদম ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া মই মেকআপ কৰিবৰ কাৰণে বহি গ'লোঁ মই কিন্তু মেকআপ আৰ্টিষ্ট নহয় দেই মই যিখিনি জানো সেইখিনিহে দেখাম গোটেইখিনি নেদেখাওঁ বাৰু নহ'লেবা বৰ পাই যাব আপোনালোকেতো যিহেতু মেকআপৰ ভিডিঅ' নহয়েই এতিয়া প্ৰথমতে মই মইশ্বৰাইজাৰ লগাই ল'লোঁ তাৰপিছত এনেই প্ৰাইমাৰ লগাব লাগে কিন্তু নলগামুক মানে নামানেই নেকি প্ৰাইমাৰ লগালে গুটি গুটি উঠে লগতে গোটেইবোৰ মানে মুখখন ঘামি জামি অৱস্থাই নোহোৱা হৈ যায় সেইকাৰণে মানে মই এতিয়া ডাইৰেক্ট কনচিলাৰ লগাম কনচিলাৰ লগাই পিনে অকণমান পাউডাৰ লগাম তাৰপিছত হৈয়ে যাব সেয়াহে মোৰ মেকআপ অকণমান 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 গুটি গুটি আছে নহয় সেইখিনি কাৰণে মই এইটো কনচিলাৰ কনচিলাৰ নে কি নাম প্ৰ' কনচিলাৰ বোলে এইটো তো এইটো লগাইছোঁ দাগবোৰত আজি মানে কাৰেণ্টটোৱে নাই কি বা হ'ল কাৰেণ্ট কিয় নাই নাজানো বতৰো ভালেই মানে সেমেকা হৈ আছে বতৰটো ৰ'দ দিয়া নাই সেইকাৰণে মানে প্ৰতাপক ফটো শ্বুটটো মই কৰি লওঁ কাৰণ দুৰ্গা পূজা আৰু বেছিদিন নাই আৰু কাপোৰ কিনিলে নাই কমেণ্টত জনাব দেই মই কিন্তু কাপোৰ চাপোৰ একো লোৱাই নাই আগতে শ্বুটটোৰ কাৰণে কাপোৰ কিনি লৈছোঁ তাৰপিছত ভাবিম কিনো নে নিকিনো কিনো কিনোতো লাগি আছে কিন্তু এই মেইন বস্তু পইচাটো মিলিব লাগিব ন এতিয়া পেঞ্চিলৰ এইটো মই ইউজ কৰোঁ চুইচ বিউটিৰ অ ৰ বা আমাৰ দোকানত মানুহ আহিছে ৰ'বা দেই তই খোলা হৈছেনে বন্ধ হৈছে হা ৰহা মেকআপ কৰি আছো আহা ইয়াতে বহা বহা তোমাক কি লাগে দোকানত হাই গাইছোৱা হাই গাই চোৱা ভিডিঅ' দি মই কি লাগে তোমাক হাজমল্লা এই কনচিলাৰটো নহয় অঁ বাই আহিবা হা অঁ তাইক অঁ অঁ তাই বস্তুখিনি লৈ গ'ল তাইক মই মাতিছোঁ মানে যাওঁতে একেলগে যাম ফটো চটোত তুমি আহিবা বুলি তো এতিয়া দামবিলাক কৈ দিওঁ এইটো তিনিশ টকাৰ ওচৰা ওচৰি হয় আৰু এইটো ওৱান ফিফটি তেনেকৈ হয় সেইফালে মা সেইজনী মা মানে ৰেডি হৈছে আৰু মোৰ লগত যাবৰ কাৰণে আৰু এতিয়া মোৰ ড্ৰেছ থ্ৰেছো পিন্ধাই দিব লাগিব যে নমা যোৱা এতিয়া যোৱা মই কাম কৰি আছে অকণমান এতিয়া মই বাকী থকা মেকআপখিনি লগাই মেলি আপোনালোকক লগ পাই আছোঁ নহ'লে বাৰু আপোনালোকে ব'ৰ হৈ যাব আৰু সেই ড্ৰেছ চেছ পিন্ধিব আছে ন তো মেকআপখিনি কৰি লওঁ তাৰপিছত লগ পাই আছোঁ এতিয়া মোৰ মুখৰ মেকআপ গোটেইবোৰ হৈ গ'ল আইলেছ মই লগোৱা নাই একদম চিম্পুলকৈ লগাইছোঁ মাত্ৰ লিপষ্টিকটো ৰঙা লগাই দিছোঁ সেইকাৰণে তাৰমানে অকণমান ষ্টাইলিছ যেন লাগিছে এতিয়া আকৌ কাৰেণ্টটো আহিল নহয় গতিকে ভালেই হ'ল যদি এতিয়া মোৰ ইচ্ছা যায় চুলিকেইডাল অকণমান কাৰ্ল কৰিব তেনেকৈ কৰিম এনেও কাৰ্ল হৈছেই চাগৈ যদি হোৱা নাই তাৰমানে কাৰ্ল কৰিব লাগিব তো এতিয়াও মই ফটাফত শাড়ীখন পিন্ধি ল'ব লৈছোঁ মই শাৰীখন এইখন শাৰীখন মা মানে ৰেডি আৰু অঁ মেকআপটো ভাল হৈছেনে নাই ত' এতিয়া আপুনিখন পিন্ধি লওঁ দেই কিন্তু আমি ভাবিলোঁ কি অকণমান বেংগলী ষ্টাইলৰ তেনেকুৱাকৈ সিফালে যেনেকৈ পিন্ধে তেনেকুৱাকৈ মানে পিন্ধোঁ গতিকে সেইফালে মায়ে এইটো ট্ৰাই কৰি আছে সেইফালে ভিডিঅ' এটা লগাই লৈছে এইটোৰ পৰা চাই চাই পাৰিবানে নাই পাৰিম কিয় নোৱাৰিম আমাৰ মানে

তাৰপিছত মই আগদিনাখনেই থ'ব লাগিছিলে মই আগদিনাখনেই নথ'লোঁ যে সেইকাৰণে মানে বেকাটো নাথাকিলেই ত' এতিয়া মই অকণমান অকণমান এনেই এনেই আৰু আৰু এইডাল পাঁচশ সিমানতে পাইছিলোঁ আজি পাঁচ বছৰমানেই হ'ল কিন্তু আজিৰ লগত পাঁচবাৰমানহে ব্যৱহাৰ কৰিছোঁ কাণফুলি মই এইবিলাক যোগাৰ কৰিছোঁ এডাল চেইন হয় গলপিন্ধাত সেইডালকে এনেকৈ লগাইছোঁ আৰু এইবাৰ কাণফুল বহুত পুৰণি ইয়াতে এনেকৈ সোমাইছোঁ এই দুডাল চেইন হয় এনেকৈ সোমাই পিনে আৰু কাণফুলযোৰ পিন্ধি পিনে ইফালে মই ৰাতিপুৱাৰি ল'ম এইফালে এনেকৈ হৈ যাব মোৰ আজিৰ কাণফুলি এতিয়া মোৰ কাণফুলি ধুনীয়াকৈ মেনেজ কৰি পিন্ধি ল'লোঁ এতিয়া জুইলি ইয়াতে গলপ পিন্ধিব লাগিব আৰু সেন্দুৰ ল'ব লাগিব টেবী মায়ে যিহেতু সেন্দুৰ লয় না আজি এতিয়া মই সেনটো লম দে কেনেকুৱা লাগি আহিছে বাৰু আৰু অকণমান বাকী হৈছে খাৰু চাৰু পিন্ধিব লাগিব ইফালে নহয় দে মা এইখিনিত নহয় অকল এইখিনিতে এনেকুৱাকৈ দীঘলকৈ ইচৰা মুনু কেনেকুৱাকৈ চাই আছে আহি কিনে মনো শিকি আছে তাৰ উপন্যাতো দিব লাগিব যে সেইকাৰণে খানহাতত হৈ গলফালে ভোক লগাব দিছো এতিয়া হ'ব আৰু মোৰ ফাইনেল লুকটো কেনেকুৱা লাগিছে বাৰু মনো মোলৈ চব চাই সেনে বোলো এইটো মই কপালত কি লৈছো কি লৈছো মূৰত মই বিয়া হলো আজি পৰা নাহ মোৰ ঘৰত বুজিছা বৌ নাযায় আমি এইটোতো ইমান ওপৰত নিদিলে ভাল চাতে হ'ব লাগে ন কি হল এইটো অলপ তাৰে আছিলে সেইটো বাহিৰটো তাৰ আছিলে মই মানে সেইবিলাক ঊলৰ তেনেকে ভাল দেখা কৰি লৈছো বনিয়া চুপাৰ এতিয়া হ'লেই আমি এতিয়া ধুনীয়া এটা লোকেশ্যনত গৈ আছোঁ তো চাই থাকিব দেই হৈ গ'ল এতিয়া আমাৰ ঘৰৰ আহিছে সুমিত সুমিতে মোক দেখা নাই মোৰ ফাইনেল দুটামা দাদাও আছে তাহাঁতক মই দেখাও অহাকৈ কি ৰিয়েকশ্যন কৰে মোক দুৰ্গা মা লাগিছেনে নাই অকণমান হ'লেও কবি দে মোৰ কেনেকুৱা লাগিছে

মন লাগিছে ন বাৰু অ পিন্ধিবা আমাৰ মনৰ ভালে কেনেকুৱা লাগি আছে মোক

মোৰ নহয় ইয়াৰ পৰা ওলাব লাজ লাগিছে আহিলে দাদাজন বৌ যাওঁ আমি কেমেৰা কেমেৰামেন কেমেৰামেনক পইচা দিবৰ কাৰণে কেমেৰামেন পইচা নাই সেইকাৰণে আজি মোবাইল কেমেৰাবোৰ তো আহি পালোঁ এতিয়া আমাৰ লোকেশ্যনটোত আমি মানে আকৌ এঠাইত ইফালে গৈছিলোঁ সেইটো ঠাই মানে বানপানী বানপানীয়ে মানে ৰাস্তা নোহোৱা কৰি দিলে তো আকৌ আমি আমাৰ ওচৰতে আহি গ'লোঁ নমাহ এতিয়া ইয়াতে যাওঁ তেনে পষ্ট দিওঁ গ'লে মোৰ কেমেৰামেন অলো দাদা

ফটাখন উঠিব লাগিব কাৰণ সেই সন্ধিয়া হৈছে আৰু কেনেকুৱা বা আহে ফটো এডাল মই কঢ়োৱা মন চিনিব খুজিছিলো কিন্তু মই পাৰা নে গাই আহ নদী পাৰৰ পৰা এই সম্পত্তিডাল লৈ আহিলো আমাৰ হৈ গল চুট ইমান বেছি সুন্দৰ হল যে ফটো বিলাক কি হৈছে চুমিত তাৰ নাই মানে চোৱা মিনিট নাযাওঁ আৰু সেই ৰাতিয়ে হ'ল দেই আৰু এতিয়া মই আহি পালোঁ ঘৰ এতিয়া মানে এইবিলাক জল্ডি জল্ডি চেঞ্জ কৰিব লাগিব কাৰণ এতিয়া মোৰ আৰু এটা কাম ওলাল যদি মই টাউনত যাব লাগিব সেই অকণমান স্পনচাৰশ্বিপৰ তেনেকুৱাকৈ কিবা বস্তু আহিছে তো তাকেই আনিব লাগিব এতিয়া যাবৰ কাৰণে এইবিলাক ৰিমুভ কৰোঁ মেকআপ তাৰপিছত এইবিলাক জুৱেলৰী তো আজি কেনেকুৱা পালে আপোনালোকে ভিডিঅ'টো একদম কম খৰচতে বনাইছোঁ অকণমান ধেমালি চেমালিও হ'ল মাজতে বাৰু কেনেকুৱা পালে কমেণ্টত জনাব ন মা এইফালে চা আজিলৈ আহিছোঁ বাই লাইক কৰিব কমেণ্ট কৰিবা যে মই প্ৰথম প্ৰথমবাৰ কৈছোঁ আৰু দুই লাখ হোৱাৰ হ'বলৈ আৰু বেছি বাকী নাই তো বহুত বেছি আশীৰ্বাদ কৰিব আৰু বহুত বেছি মৰম দিব আৰু দুৰ্গা পূজা আপোনালোক সকলোকে বহুত আগতীয়াকৈ হ'লেও শুভেচ্ছা জ্ঞাপন কৰিছোঁ বা জ্ঞাপন কৰিলোঁ যাতে মা দুৰ্গাই আমাৰ সকলোৰে নহয় দুই লাখ কুকাৰে কৰি দিয়ক আৰু লগতে যাতে মা দুৰ্গাই আমাক সুস্থ ৰাখে ন বেমাৰ আজাৰৰ পৰা নাশ কৰে দূৰ কৰে দুৰ্গতি নাশ কৰে সেয়াই আৰু আজিলৈ আহিছোঁ বাই